নমস্কাৰ, মই বিনোদ হৈকিয়া মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। যেহেতু ইয়াৰ আগৰ ভিডিঅ'টো আপোনালোকে খুব সুন্দৰ সঁহাৰি জনালে, খুব সুন্দৰ মৰম দেখুৱালে, তো সেইভাবে ভাবিছোঁ SDIৰ ভিতৰত এটা ডিটেইল ভিডিঅ' প্ৰস্তুত কৰাটো খুবেই জৰুৰী। যেহেতু আপোনালোকে ইয়াৰ বিষয়ে গম পোৱাটো জৰুৰী যে স্কিল ডেভেলপমেণ্ট ইনষ্টিটিউট গুৱাহাটীত আপোনালোকে কিদৰে এডমিশ্যন ল'ব আৰু এই এডমিশ্যনৰ এডভাৰটাইজমেণ্ট ক'ত প্ৰকাশ পায়, কিদৰে আমাৰ ইয়াৰ বিষয়ে গম পাব, সেই ওপৰত এই ভিডিঅ'টো তৈয়াৰ কৰি উলিয়াইছোঁ। তো ইয়াৰ পৰাই আজি ভিডিঅ'টো ইমানতে আমি আৰম্ভ কৰিবলৈ লৈছোঁ যে আপোনালোক ভিডিঅ'টোৰ লগত জড়িত হৈ থাকিব, স্কিপ নকৰাকৈ ভিডিঅ'টো চাব, তেতিয়াহে আপোনালোকৰ ইয়াৰ ভিডিঅ'টোৰ পৰা লাভালাভ উঠাব পাৰিব। এই ভিডিঅ'টোত আপোনালোকে গম পাব যে স্কিল ডেভেলপমেণ্ট ইনষ্টিটিউট গুৱাহাটীখন ক'ত অৱস্থিত আৰু কেনেদৰে স্কিল ডেভেলপমেণ্ট ইনষ্টিটিউট গুৱাহাটীলৈ আপোনালোক আহিব পাৰিব বা ইয়াৰ যাতায়াতৰ ব্যৱস্থা কেনেধৰণে কি আছে। যেহেতু আপোনালোকে দেখিবলৈ পাইছে মোৰ পিছফালে আপোনালোকে দেখিছে যে ইনলেণ্ড ৱাটাৰ ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টৰ, যিহেতু আমি সাধাৰণ ভাষাত ক'ব গ'লে জাহাজেৰে, যিহেতু আমাৰ ইটো পাৰে ব্ৰহ্মপুত্ৰৰ ইটো পাৰে মহাবাহু ব্ৰহ্মপুত্ৰৰ ইটো পাৰে আমাৰ ফেঞ্চি বজাৰ যোনটো ঘাট আছে, তাত সেই ঘাটেৰে আপোনালোকে ৰজাদুৱাৰ ঘাট বুলি এটা ঘাটেৰে জনাজাত, সেই ঘাটেৰে আহি আপোনালোকে নদীৰ এই পাৰলৈ আহিব লাগিব। আৰু দেখিছে যে ইয়াত জাহাজ উপস্থিত হৈছেহি, এই জাহাজৰ দ্বাৰাই আপোনালোকে জলৰ পথেৰে আমাৰ কৌশল বিকাশ প্ৰতিষ্ঠানলৈ আপোনালোকে আহিব পাৰিব। তো এইটো হৈছে আমাৰ একমাত্ৰ খুব সুবিধাজনক যাতায়াত ব্যৱস্থা আমাৰ ইনষ্টিটিউটলৈ যাবলগীয়া, আৰু সেয়েহে আমি ইয়াত আহি পিনি ভিডিঅ'টো প্ৰস্তুত কৰি উলিয়াইছোঁ যে আপোনালোকৰ সুবিধা হওক যে আমাৰ ইনষ্টিটিউটলৈ কিবা কথা জানিব বিচাৰে বা এডমিশ্যন লোৱাৰ পিছত কেনেকৈ আহিব পাৰিব, কেনেকৈ খবৰ কৰিব পাৰিব, এই পথেৰে আপোনালোকে সুন্দৰভাৱে আহিব পাৰিব। ইয়াৰ উপৰিও আমাৰ ইনষ্টিটিউটলৈ আহিবলগীয়া আমাৰ মেইন ৰাস্তা হৈছে, যদি আপোনালোকে মেইন ৰাস্তা দি আহিব বিচাৰে তেতিয়া হৈছে আমাৰ শৰাইঘাট দলং পাৰ হৈ আমিন গাঁৱৰ ভিতৰেদি সোমাই আহিব পাৰিব, আৰু গৌৰীপুৰ চাংচাৰি নোপোৱাৰ আগত গৌৰীপুৰৰো আপোনালোকে আমাৰ ইনষ্টিটিউটলৈ আহিব পাৰিব। আৰু এটা পথেৰে আপোনালোকে আমাৰ ইয়ালৈ আহিব পাৰে যে আপোনালোকে দেখিব পাইছে যে এইটো হৈছে ৰ'পৱে, যোনটো নৰ্থ গুৱাহাটীৰ ৰজাদুৱাৰ ঘাটত দৌল গোবিন্দ মন্দিৰত আমাৰ অৱস্থিত। এই ৰ'পৱেৰ দ্বাৰাও আপোনালোক আমাৰ ইনষ্টিটিউটলৈ আহিব পাৰিব। এইটো হৈছে আমাৰ 3 নম্বৰ যাতায়াতৰ সুবিধা আমাৰ ইনষ্টিটিউটলৈ আহিব পৰা। তো আজি আপোনালোকক আৰু এডমিশ্যনৰ প্ৰচিডিউৰ কিদৰে আমাৰ এডভাৰটাইজমেণ্ট ক'ত ওলায়, কেনেদৰে ওলায়, এই ওপৰত আপোনালোকে ধুনীয়াকৈ ভিডিঅ'টোত জানিব পাৰিব। সেয়েহে জড়িত হৈ থাকক, ইনষ্টিটিউটলৈ যাওঁ, কিদৰে কেনেকৈ কি কৰিব পাৰি, এই গোটেইখিনি বস্তু আপোনালোকক ধুনীয়াকৈ ভিডিঅ'টোত জনাই আছোঁ। এডমিশ্যন আপোনালোকে কেনেকৈ ল'ব পাৰিব। আচলতে কথাটো হ'ল যে আমাৰ ইয়াত প্ৰথমতে এডভাৰটাইজমেণ্ট প্ৰকাশ কৰা হয়, যিহেতু আমাৰ নিউজ পেপাৰ আছে আছাম ট্ৰিবিউন আৰু অসমীয়া প্ৰতিদিন, এই দুখন পেপাৰত আমাৰ এডভাৰটাইজমেণ্ট প্ৰকাশ কৰা হয় যে ইমান তাৰিখৰ পৰা ফৰ্ম ফিল আপ ষ্টাৰ্ট হৈছে। আৰু আপোনালোকে ফেচবুকত যদি চাই স্কিল ডেভেলপমেণ্ট ইনষ্টিটিউট গুৱাহাটী বুলি ফেচবুকত এটা পেজ আছে, সেই পেজটো যদি আপোনালোকে ফ'ল' কৰি ৰাখে তেতিয়াহ'লে আপোনালোকে ইয়াত এডমিশ্যনৰ বিষয়ে গম পাব পাৰিব। আৰু যদি আপোনালোকে ইনষ্টাগ্ৰামত মোক ফ'ল' কৰি থয় তেতিয়াহ'লেও ডেইলি আপডেট পাই থাকিব। মোৰ ইনষ্টাগ্ৰাম ID মোৰ ডেছক্ৰিপশ্যনত দি থোৱা থাকিব। তো এডমিশ্যন কোনে কেনেকৈ ল'ব পাৰিব ইয়াত। তো আমাৰ ইয়াত বিশেষকৈ SDI আণ্ডাৰত 16টা ট্ৰেডত ট্ৰেইনিং দিয়া হয়। তো মই আপোনালোকক পোনপ্ৰথমে 2টা ট্ৰেডৰ বিষয়ে ক'ব ওলাইছোঁ যে আমাৰ ইয়াত চলি থকা 2টা ট্ৰেডৰ বিষয়ে। 1 নম্বৰ ট্ৰেডটো হৈছে আপোনালোকৰ ইণ্ডাষ্ট্ৰিয়েল ৱেল্ডাৰ। ৱেল্ডাৰ বুলি তাত ট্ৰেড থাকে, আপোনালোকে ITIটো ইণ্ডাষ্ট্ৰিয়েল ৱেল্ডাৰ বা ৱেল্ডাৰ আপোনালোকে শিকিব পাৰিব। কিন্তু ITI শিকিবলৈ হ'লে কি হয়, তাত কোৰ্চটো এবছৰীয়া থাকে, যিহেতু তেওঁলোকৰ বিভিন্ন ধৰণৰ বোৰ্ড থাকে, যেনে NCVT বা SCVT। আমাৰ ইয়াত বোৰ্ডখনো এখন বেলেগ বোৰ্ডৰ লগত জড়িত।
আৰু 2 নম্বৰতে আহিল ইণ্ডাষ্ট্ৰিয়েল ইলেক্ট্ৰিচিয়ান। ইণ্ডাষ্ট্ৰিয়েল ইলেক্ট্ৰিচিয়ান আমাৰ ইয়াত কোৰ্চটোৰ নাম হৈছে ইণ্ডাষ্ট্ৰিয়েল ইলেক্ট্ৰিচিয়ান। আইডিয়াত আপোনালোকে পাব অকল ইলেক্ট্ৰিচিয়ান আৰু সেইটো হৈছে 2 বছৰীয়া কোৰ্চ। কিন্তু আমাৰ ইয়াত যেহেতু 6 মান্থৰ কোৰ্চ ইয়াত আমি চলাই আছোঁ, যে এখন হাইড্ৰ'কাৰ্বন ছেক্টৰ স্কিল কাউন্সিল বৰ্ডৰ লগত জড়িত এনেকৈ এখন ছেক্টৰ থাকে, তেনেকৈ আমাৰ হাইড্ৰ'কাৰ্বন ছেক্টৰৰ লগত আমাৰ এই কোৰ্চকেইটা ৰিলেটেড। তেনেকৈ আমি যদি ক'ব বিচাৰোঁ HSSC হাইড্ৰ'কাৰ্বন ছেক্টৰ স্কিল কাউন্সিল, এই কাউন্সিলখনৰ আণ্ডাৰতে আমাৰ কোৰ্চবিলাক চলি আছে বৰ্তমান ইয়াত কৌশল বিকাশ প্ৰতিষ্ঠানত। তো এডমিশ্যন ল'বলৈ হ'লে ইয়াত কিমান কোৱালিফিকেশ্যন? যদি আপোনালোকে ইণ্ডাষ্ট্ৰিয়েল ৱেল্ডাৰত এডমিশ্যন ল'ব বিচাৰে তেতিয়াহ'লে তাৰ কাৰণে কোৱালিফিকেশ্যন হৈছে মেট্ৰিকুলেশ্যন বা 10 পাছ। 10 পাছ কৰি আহি যিকোনো ল'ৰাই ইয়াত এডমিশ্যন ল'ব পাৰিব। 10 পাছ 10 পাছৰ কাৰণে হৈছে আপোনাৰ ইণ্ডাষ্ট্ৰিয়েল ৱেল্ডাৰ। আৰু ইণ্ডাষ্ট্ৰিয়েল ইলেক্ট্ৰিচিয়ানৰ কাৰণে আমাৰ ইয়াত কোৱালিফিকেশ্যন লাগিব 12 পাছ। 12 পাছ কৰা ল'ৰা এটাইহে আমাৰ ইয়াত ইণ্ডাষ্ট্ৰিয়েল ইলেক্ট্ৰিচিয়ান কোৰ্চটো ল'ব পাৰিব। 10th বা 12 পাছ কৰা ল'ৰাৰ বাহিৰেও যোনখিনি ল'ৰাই ITI পাছ কৰি থৈছে তেওঁলোকেও এই ট্ৰেইনিংটোৰ সুবিধা ল'ব পাৰিব। এতিয়া কথাটো হ'ল এই ট্ৰেইনিংটো কৰিলে আপোনালোকৰ কি লাভ হ'ব? এতিয়া প্ৰথম কথা যে যদিহে মই যাওঁ ৱেল্ডাৰৰ কথা কওঁ, তো ৱেল্ডাৰ আমাৰ ওচৰত বহুত এডভান্স টেকন'লজি কিছুমান মেচিন আছে। যেনেকৈ যদি মই আপোনালোকক ক'ব যাওঁ যে যিটো আমাৰ নৰ্মেল ৱেল্ডিং থাকে তাৰ উপৰিও আমাৰ ওচৰত কি ৱেল্ডিঙৰ শিক্ষা আমি দিওঁ। প্ৰথম হৈছে আমাৰ মিগ ৱেল্ডিং, যোনটো আপোনাৰ মিগ ৱেল্ডিং, টিগ ৱেল্ডিং, সাবমাৰ্জ আৰ্ক ৱেল্ডিং, প্লাজমা কাটিং, এনেকুৱা ধৰণৰ বিভিন্ন আমাৰ ওচৰত এডভান্স টেকন'লজিৰ মেচিন আমাৰ ইয়াত উপলব্ধ। এইখিনি ট্ৰেইনিং আপোনালোকে ইয়াত ল'ব পাৰিব। যদি ইলেক্ট্ৰিচিয়ানৰ বিষয়ে কওঁ, ইলেক্ট্ৰিচিয়ানৰ বিষয়ে যদি কওঁ, আমাৰ ইয়াত ইণ্ডাষ্ট্ৰিয়েল ইলেক্ট্ৰিচিয়ান হিচাপে এটা খুব হিউজ ডাঙৰ লেব আমাৰ ইয়াত আছে, যোনটো গোটেই লেবটো আমাৰ স্নাইডাৰ বুলি কোম্পানীয়ে আমাৰ ইয়াত লেবটো ছেটআপ কৰা আছে। আৰু ডমেষ্টিক ইলেক্ট্ৰিকেল বা 3 ফেজ কানেকশ্যন, ছিংগল ফেজ কানেকশ্যন, মটৰ ষ্টাৰ ডেল্টাৰ পৰা এই গোটেইখিনি আমাৰ ধুনীয়াকৈ ইয়াত ট্ৰেইনিং দিয়া হয় 6 মান্থৰ ভিতৰতে। 6 মান্থৰ ভিতৰতে ৱেল্ডাৰ বা ইলেক্ট্ৰিচিয়ান দুইটা ট্ৰেইনিং ইমান সুন্দৰভাৱে এটা আমাৰ কাৰিকুলাম বনাই থোৱা আছে যে ল'ৰাটো ইয়াৰ পৰা পাছ কৰি ওলাই যোৱাৰ পিছত নিজৰ ভৰিত ধুনীয়াকৈ থিয় হৈ কিবা এটা কৰিব পাৰিব, ভৱিষ্যত তাৰ ধুনীয়াকৈ চলিব পাৰিব। আৰু ট্ৰেইনিং কমপ্লিট হোৱাৰ আগত আমাৰ এটা ফাইনেল এছেছমেণ্ট পৰীক্ষা আমি ইয়াত এছেছমেণ্ট এটা কৰা হয়। এছেছমেণ্টটোত গম পোৱা যায় যে ল'ৰাটো কিমান দক্ষ হ'ল, কৌশল স্কিলটো কিমান ডেভেলপ কৰিব পাৰিলে। তো তাৰপিছত আমাৰ প্লেচমেণ্টৰ সুবিধাও আছে। কেনেকৈ কি প্লেচমেণ্টৰ সুবিধা আছে আৰু মহিলাসকলৰ বাবে আমাৰ ইয়াত কি ট্ৰেইনিং আছে, মহিলা বা ছোৱালী 18 বছৰৰ এবভৰ মহিলা ছোৱালী তেওঁলোকৰ বাবেও আমাৰ ইয়াত ধুনীয়া ধুনীয়া কিছুমান ট্ৰেইনিং আছে। এই গোটেইখিনি বিষয়ে আপোনালোকে যদি জানিব বিচাৰে তেন্তে কমেণ্টত জনাব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব, যাতে কোনোবা BPLৰ ল'ৰা, বিল' পভাৰ্টি লাইনৰ ল'ৰা বা ছোৱালী যদি তোমালোকৰ ট্ৰেইনিঙৰ কাৰণে খুব জৰুৰী, ওপৰৰ শিক্ষা কৰিব নোৱাৰে, ITI বা প্ৰাইভেট ITI বিলাকত এডমিশ্যন লৈ পঢ়িব নোৱাৰে, তেতিয়াহ'লে আমাৰ ইয়াত এই ধুনীয়াকৈ সম্পূৰ্ণ বিনামূলীয়া থকা খোৱা পিন্ধা সকলোখিনি বিনামূলীয়াকৈ উপভোগ কৰিব পাৰিব, ট্ৰেইনিংটো লাভালাভ উঠাব পাৰিব। তো ভিডিঅ'টো এইকাৰণে শ্বেয়াৰ কৰি দিব যে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়াৰ কাৰণে আৰু 10টা ল'ৰা ছোৱালীৰ সুবিধা হ'ব। তো এইখিনি কৈ